এইটো আমাৰ আইজল ৰোড, কৃষি বোৰ্ড, যিটো নেশ্যনেল হাইৱে, ভেৰি ইণ্টাৰেষ্টিং। 1 মাহৰ পৰা ইয়াত পানী জমি আছে, ইয়াত কোনো ব্যৱস্থা হোৱা নাই গভৰ্ণমেণ্টৰ ফালৰ পৰা। 1 মাহৰ পৰা মানুহে অনুৰোধ বিনোদ কৰি আছে, NHIDCLৰ ৰাস্তা, এইটো জিলা প্ৰশাসন নিৰ্বিকাৰ। আপোনালোকে শুনিলে আচৰিত হ'ব যে 1 মাহৰ পৰা ইয়াত ডেইলি এক্সিডেণ্ট হৈ আছে, স্কুলৰ বাচ্চাবিলাক স্কুল যাব পৰা নাই। মেইন ৰোড, এইটো আইজল যোৱাৰ মেইন ৰোড, মোৰ সমষ্টি সোনাই দলাই গোটেই অঞ্চল এই এনেকুৱা চলি আছে। আজি 1 মাহৰ পৰা DC এদিনো আহি আধা ঘণ্টা চাই মেলি গুচি গ'ল, কোনো কাম কৰা নাই। আজি ৰাইজে নিজে, ইয়াৰ স্থানীয় ৰাইজক লগত লৈ মই নিজে লাগি ৰাইজৰ সহযোগিতাত কামখিনি আজি আৰম্ভ কৰিছোঁ, কাম কৰি আছোঁ। মই দীক্ষাৰ জনাই আসাম চৰকাৰক, মই দীক্ষাৰ দিছোঁ ডেপুটি কমিশনাৰ কাছাৰক। আজিৰ পৰা 25 দিন আগতে যি ফ্লাড আছিল, ফ্লাডত সোনাই সমষ্টিত 9 জন মানুহ দুখালে পানীত পৰি, কিন্তু আমাৰ কাছাৰৰ ডেপুটি কমিশনাৰ DC এদিনো ইয়াত অহাৰ কোনো দায়িত্ববোধ নাই, এদিনো অহা নাই, কোনো ৰেছপঞ্চিবিলিটি নাই। OR পুলিচ প্ৰশাসন আহিছে কিন্তু DC অহা নাই, এইটো আমি সোনাইৰ মানুহে দীক্ষাৰ জনাইছোঁ। এনেকুৱা নিৰ্বিকাৰ জিলা প্ৰশাসন, এনেকুৱা দুৰ্নীতিবাজ দুৰ্নীতি মই কৈ আছোঁ। কাৰণ দুৰ্নীতি নহ'লে কিয় বহি থাকে অফিচত, গোটেই দিন DC অফিচত বহি থাকে। মানুহ মৰিলেও, পানীত ডুবি মৰিলেও 9 জন মানুহ একে দায়িত্বটো ঢুকাইছে, প্ৰাণ হাৰাইছে, তথাপিও DC অহা নাই। আজি 1 মাহৰ পৰা NHIDCL বন্ধ, অলমষ্ট গাড়ী এক্সিডেণ্ট কৰি গৈ আছে। আজি বৰষুণ নাই, একো নাই 3 দিনৰ পৰা, তথাপিও পানীৰ এই অৱস্থা। ইয়াত 4 ফুট 3 ফুট 5 ফুট পানীৰ মাজত মানুহ চলাচল কেনেকৈ কৰিব, এটা NHIDCL হাইৱে ওপৰত। আজি ৰাইজ বাধ্য হৈ ড্ৰেইন ক্লিয়াৰেঞ্চত নিজে লাগিছে, নিজে কাম আৰম্ভ কৰি আছে। যেতিয়া আমি ৰাইজে কাম আৰম্ভ কৰিছোঁ, এতিয়া NHIDCL আহিছে, আৰু আমি NHIDCLক জনাইছোঁ, আজি যদি আপোনালোকে আজিৰ ভিতৰত প্ৰকৃত ক্লিয়াৰ নকৰে, ৰাইজে কৰিব। DC-ক মেমৰেণ্ডাম দিয়া হৈছে, টাইম ফ্ৰেম দি দিয়া হৈছে, কিন্তু কোনো ধৰণৰ ষ্টেপ লোৱা নাই। এইকাৰণে মই দীক্ষাৰ দিছোঁ, মই অসম চৰকাৰক দীক্ষাৰ দিছোঁ, মুখ্যমন্ত্ৰী দায়িত্ব জ্ঞানহীন মুখ্যমন্ত্ৰী, অকল TV-ৰ আগত লেকচাৰ দি থাকে তেওঁ। DC একেবাৰে ইনএক্টিভ, চকীৰ পৰা চকী এৰি কোনো ছাইডত কোনোদিন যাবলৈ দেখা নাই। আৰু এইকাৰণে আমি আজি ৰাইজে নিজে সিদ্ধান্ত লৈ, ৰাইজে নিজে আজি কাম কৰাই আছে। মই তথাপিও NHIDCLক অলপলৈ ধন্যবাদ দিছোঁ, তেওঁলোকে লাষ্টত গৈ আহি আমাক কোঅপারেট কৰি আছে, সব কাম ৰাইজে নিজে কৰি আছে। ইয়াত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।